हाय फ्रेंड्स की खबर आशा करूँ सको भले आसे अष्टाकाशर जो धारावाहिक चाहेटो आपनलोके निश्चय भल पाए और आजिर खंडत सचाक बहुत बेसि इंटरेस्टिंग हमें गई आसे क्यों जो खंडत आपनलोके देखिसे जे आरोहीर निरुद्देश थकार बाबे आकाशे आस्थार दौरे आरोहीओ तेनेकुवा किबा करिसे नेकि कुआत आरोहीये तेनेकुवा काम केतियाओ करिब नोवारे बुलि आकाशक कैसे आस्थाय और इफाले मुने माकक फोन करि बर्ताक और पेहाखते जे तामुलर व्यवसाय करार समय स्मगलिंग करि आरोहीतर घरत जे हे सकलबोर बस्तु पुति थैसे ताके আপোনালোকে বাৰু এই সম্পৰ্কে কি ভাবে তলৰ কমেন্ট বক্সত কমেন্ট কৰি জনাওকচোন আৰু ইফালে মনে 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 আৰুহি যে দুদিনমানৰ পৰা নিৰ্দেশ হৈ আছে সেই কথাটো পুলিচক জনায়ছে আৰু আজিৰ খণ্ডটিত আপোনালোকে দেখিবলৈ পাব যে আৰুহিৰ নিৰ্দেশ হোৱা সম্পৰ্কে থানাত এজাহাৰ দিব যাব ওলাওঁতে পুলিচ গৈ আকাশৰ ঘৰত ওলাই আৰু আকাশে আৰুহিক সোনকালে বিচাৰি উলিয়াবৰ বাবে পুলিচগৰাকীক অনুৰোধ জনায় আপোনালোকে বাৰু কি ভাবে পুলিচে আৰুহিক বিচাৰি উলিয়াব পাৰিবনে গতিকে জানিবলৈ চাওক অষ্টকাশৰ জোনৰ আজিৰ সম্পূৰ্ণ খণ্ডটি আৰু যদিহে এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব করা নাই তেনেহলে প্লিজ সাবস্ক্রাইব করে কাখতে থাকা বেল আইকনটো প্রেস করে লব কিয়নো মই যেতিয়া ভিডিও আপলোড করিম তেতিয়া আপোনালোকে সকলোতকৈ আগত সাবৰ বাবে ধন্যবাদ।